মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে বৰ্ডত লক্ষ্য কৰিব পাৰিছা ইয়া এক্সাৰসাইজ 6.3 কোৱেশ্চন নম্বৰ 8 কোৱেশ্চন নম্বৰ 8 কি কৈছে তোমালোকৰ এ বি সি ডি সামান্তৰিকৰ এ ডি বাহুৰ বৰ্ধিত অংশ ই এটা বিন্দু আৰু বি ই ৰেখাই সি ডিক এফ বিন্দুত ছেদ কৰে দেখুৱা যে ত্ৰিভুজ এ বি ই is similar to ত্ৰিভুজ চি এফ বি তেনেহলে আমাক কি কৰিব লাগিব সামান্তৰিক এটা ৰাখিব লাগিব ওকে ইয়া এটা আমাৰ সামান্তৰিক এই সামান্তৰিকটোৰ নাম কি আছে এ বি সি ডি তাৰ পিছত এ ডিৰ বৰ্ধিত বাহু না তেনেহলে আমি লিখিম ইয়াত আচ্ছা এ বি সি ডি তেন্তে এ ডিৰ বৰ্ধিত বাহু ইয়াক যদি বঢ়াই দিয়া তোমালোকে আৰু বঢ়াই দিলা যেহেতু বৰ্ধিত বুলি কৈছে তোমালোকে বঢ়াই দিলা আচ্ছা এ ডিৰ বৰ্ধিত বাহুত ই এটা বিন্দু বুলি কৈছে ফাইন ই এটা বিন্দু বি ৰেখাই সি ডিক এফ বিন্দুত কাটিছে এই বি ই ৰেখাই সি ডিক এফ বিন্দুত কাটিছে বুলি কৈছে এইটো কত কাটিলে এফত কাটিলে এফ বিন্দুত কাটিলে নহয়নে বাৰু এতিয়া আমাক প্ৰমাণ কৰিব লাগিব কি এ বি ই মানে এই ডাঙৰ ত্ৰিভুজটো আৰু তাৰ পিছত চি এফ বি এই ত্ৰিভুজটো এই দুটা ত্ৰিভুজ আমাৰ কি সিমিলাৰ বুলি ক'ব লাগে ফাৰ্স্ট অফ অল তোমালোকে চাব পাৰিছা না ইয়াত যে যেহেতু ই এটা সামান্তৰিক গতিকে এংগেল এ ইকুৱেল টু এংগেল চি তোমালোকে লিখিব পাৰিবা 8 নম্বৰ সলিউশন দি তোমালোকে লিখিলা এনেকে সলিউশন এংগেল এ ইকুৱেল টু এংগেল চি এইটো ত্ৰিভুজৰ এংগেল এ আৰু এইটো ত্ৰিভুজৰ এংগেল চি সমান মানে সামান্তৰিকৰ ধৰ্ম ব্ৰেকেটত কি লিখিবা সামান্তৰিকৰ ধৰ্ম অনুযায়ী সামান্তৰিকৰ বিপৰীত কোণবিলাক সমান হয় এটো গল এতিয়া নেক্সট পইণ্টত আমি লিখিম কি চাইছা তোমালোকৰ এই কোণটো এইটো কোণৰ সমান কিয় সমান হ'ব ৰবা আগত লিখি লৈছো তোমালোকৰ এংগেল এ বি এটো নাম হ'ব এ বি ই ইকুৱেল টু এংগেল এইটোৰ নাম হ'ব কি চি বি এফ চি তোমালোকে লিখিলা কিয় লিখিলা এই দুটা আমাৰ সমান্তৰাল বাহু ইয়া হল ছেদক নহয়নে বাৰু যেহেতু ই ছেদক গতিকে ইয়াৰ এই ছেদকৰ বিপৰীত ফালে থকা কোণবিলাক সমান হয় আৰু কন্ডিশনত তোমালোকে লিখিবা কি ব্লাক একান্তৰ কোণ তোমালোকে জানা আকৌ এবাৰ মই তোমালোকক বুজিছো একান্তৰ কোণ কাক বোলে এই দুটা সমান্তৰাল ৰেখা এইটো হল ছেদক তেনেহলে হ'ব কি আমাৰ এই কোণটো এইটো কোণৰ সমান হ'ব গতিকে এইটো তোমালোকক মই বুজালো এইটো তোমালোকৰ কন্ডিশন নম্বৰ 2 হল কন্ডিশন নম্বৰ 2 এতিয়া দুটা ত্ৰিভুজৰ যদি দুটা কোণ সমান হয় তিন নম্বৰ কোণ দুটা অটোমেটিক্যালি কি হ'ব সমান হ'ব তেনেহলে আমি কি লিখিব পাৰিম therefore triangle ABE is similar to triangle কি লিখিব পাৰিম CFB নাই তোমালোকৰ ব্ৰেকেটত লিখিবা এ শৰ্ত মতে দুটা যেহেতু আমাৰ কোণ গতিকে এই শৰ্ত মতে কি ত্ৰিভুজ দুটা আমাৰ সিমিলাৰ হৈ গল ক্লিয়াৰ এইটো ফাইন এতিয়া আহিছো তোমালোকৰ কোৱেশ্চন নম্বৰ 9 ইয়া হল তোমালোকৰ কোৱেশ্চন নম্বৰ 9 তাৰ সলিউশন মই কৈ দি আছো কোৱেশ্চনত কি কৈছে তোমালোকক 6.39 চিত্ৰত ABC আৰু AMP দুটা সমকোণী ত্ৰিভুজ ইহতৰ সমকোণ দুটা B আৰু M প্ৰমাণ কৰিব লাগে যে নম্বৰ 1 triangle ABC is similar to triangle AMP আৰু CA by PA equal to BC by MP এয়া আছিল তোমালোকৰ ত্ৰিভুজটো তেনেহলে কি হল তোমালোকৰ এইটো কোণ 90 ডিগ্ৰী আৰু এইটো কোণ 90 ডিগ্ৰী বুলি তোমালোকক দিয়া আছে নাই তেনেহলে আমাক প্ৰমাণ কৰিব লাগিব কি ABC ত্ৰিভুজটো আমাৰ AMP ত্ৰিভুজৰ কি হ'ব সিমিলাৰ হ'ব লাগিব আচ্ছা তোমালোকে লিখিবা সলিউশন দিয়াৰ পিছত
চিত্ৰৰ পৰা তোমালোকে কি লিখিবা দিয়া আছে তোমালোকৰ এংগেল ABC মানে এই কোণটো ABC equal to triangle angle AMP মানে এই কোণটো AMP equal to 90 degree condition কি আছে দিয়া আছে এটো তোমালোকে লিখিলা মই শর্টকাট লিখি দিছো এটো দিয়া আছে ফাইন আৰু এটা কন্ডিশন লব পাৰিলে আমাৰ হল আৰু এটা বস্তু তোমালোকে লক্ষ্য কৰিছা নহয় এই কোণটো মানে এই কোণটো ক'ত আছে এই কোণটো তোমালোকৰ এইটো ত্ৰিভুজত আছে এই কোণটো আকৌ এইটো ত্ৰিভুজতো আছে তেনেহলে আমি সিধা লিখিলে হল এংগেল A equal to এংগেল A ব্ৰেকেটত লিখিবা তোমালোকে সাধাৰণ কোণ মানে এটো তোমালোকে এক নম্বৰ কন্ডিশন দিলা এটো তোমালোকে দুই নম্বৰ কন্ডিশন দিলা ক্লিয়াৰ এতিয়া যেহেতু দুটা ত্ৰিভুজৰ দুটা কোণ সমান তেনেহলে আমি কি লিখিব পাৰো therefore triangle ABC is similar to triangle AMP condition কি হ'ব তোমালোকে ব্ৰেকেট লিখিব লাগিব এটো AA শর্ত মতে গল আচ্ছা এটো তোমালোকৰ এক নম্বৰ সলিউশন হল হয়নে ইয়াত দুটা পাৰ্ট আছে নহয় দুই নম্বৰটো সলিউশন কৰতে লিখিবা যেহেতু triangle ABC is similar to triangle AMP which implies তোমালোকে লিখিবা তেনেহলে এইটো ABC ত্ৰিভুজ আছে ABC ত্ৰিভুজৰ তোমালোকৰ হাইপোটেনাসটো ললাত হাইপোটেনাস হ'ব তোমালোকৰ AC ক্লিয়াৰ তেনেহলে তোমালোকে ইয়াত লিখিলা AC বাই তেনেহলে আমাৰ AMP ত্ৰিভুজৰ হাইপোটেনাস হ'ব AP লিখিলা ইকুৱেল টু এইটো তোমালোকৰ হল অ্যালটিটিউড বা উন্নতি কাৰ উন্নতি ABC ত্ৰিভুজৰ উন্নতি হল তোমালোকৰ এইটো মানে তেনেহলে তোমালোকে লিখিলে ইয়াত BC তেনেহলে এইটো ত্ৰিভুজৰ উন্নতি কোণটো হ'ব এইটো তাৰনে MP তোমালোকে লিখিলা MP proved এই দুটাই অংক মই তোমালোকক আজি বুজাই দিবলৈ লৈছো আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ চেষ্টা কৰিবা সোৱাৰ কাৰণে ধন্যবাদ